ওয়েলকাম টু বায়োলজি মাইডিয়ার স্টুডেন্ট আমি পড়ি আসো চ্যাপ্টার টু জীবর বর্গীকরণ বায়োলজিক্যাল ক্লাসিফিকেশন আর মাইডিয়ার স্টুডেন্ট যা ক্লাস আমি কি পড়িল আমি পড়িল প্রতিষ্ঠা রাজ্যের বিষয়ে আর প্রতিষ্ঠা রাজ্যের কিছু বৈশিষ্ট্য আমি পড়িল আর তার আমি গম পালো যে প্রতিষ্ঠা রাজ্যক পাঁচটা ভাগত ভাগ করবো প্রথমটা ভাগ হয়েছে ক্রাইস্ট ফাইড দ্বিতীয় ভাগ হয়েছে ডিনফ লেজলে তিনি নম্বৰ ভাগটো হৈছে ইউগলেনৰ চাৰি নম্বৰ হৈছে শ্লাইম মল্ড আৰু পাঁচ নম্বৰ হৈছে প্ৰট'জোৱান আমি ক্ৰাইচ ফাইটৰ বিষয়ে যোৱা ক্লাছত পঢ়িলোঁ হয়নে নহয় আহা আজি আমি দুই নম্বৰ ডিন' ফ্লেজিলেটৰ বিষয়ে পঢ়োঁ আৰু ডিন' ফ্লেজিলেট কি হয় প্ৰতিষ্ঠা ৰাজ্যৰে এটা ভাগ হয় অ'কে ছমাইটিয়া ৰেষ্টুডেণ্ট ডিন' ফ্লেজিলেটবিলাক ঘাইকৈ সাগৰীয় আৰু শালুক সংশ্লেষণকাৰী আৰু ডিনো ফ্লেজিলেটবিলাক জীৱবোৰ ঘাইকৈ কি হয় সাগৰীয় হয় তাৰমানে সিহঁতক আমি ক'ত পাম সাগৰত পাম আৰু সিহঁতি কি হয় শালুক সংশ্লেষণকাৰী তাৰমানে সিহঁতি নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে উদ্ভিদৰ নিচিনা অ'কে তাৰপিছত মাই ডিয়াৰ ষ্টুডেণ্ট দুই নম্বৰ বৈশিষ্ট্য হৈছে বেছিভাগৰে দুডালকৈ ফ্লাজেলা থাকে তাৰমানে সিহঁতৰ দেহত কি থাকিব দুডাল ফ্লাজেলা থাকিব তাৰে এডাল অনুদৈৰ্ঘ্য হিচাপে থাকিব আৰু আনডাল কি হ'ব পথালিকৈ থাকিব অ'কে চ' দুডাল ফ্লাজেলা থাকিব এডাল কি হ'ব অনুদৈৰ্ঘ্য হিচাপে অ'কে আৰু আনডাল কি হ'ব পথালিকে থাকিব বাহিৰৰ ফালে চেলুলাছৰ কঠিন প্লেট থাকে আৰু সিহঁতৰ কি হয় কোশবের থাকে এতিয়া তোমালোকে মনত পেলোৱা যেতিয়া আমি রবার্ট টেকাৰৰ পঞ্চৰাজ্য পদ্ধতিৰ কিছুমান বৈশিষ্ট্য পঢ়িছিলোঁ তাত আমি বৈশিষ্ট্যত লিখিছিলোঁ যে প্ৰতিষ্ঠা ৰাজ্যৰ কি হয় কিছুমান জীৱৰহে কি থাকে কোষবেৰ থাকে তেতিয়াহ'লে কিছুমান জীৱৰ ভিতৰত ডিন অ'ফ লেজিলেটো পৰে হয়নে নহয় কিয়নো সিহঁতৰো কোষবেৰ আছে আৰু সিহঁতৰ কোষবেৰৰ বাহিৰৰ ফালে কি হয় চেলুলাছৰ কঠিন প্লেট থাকে আৰু ইয়াত চোৱা এটা ডায়গ্ৰাম দেখুওৱা হৈছে এই ডায়গ্ৰামটোৱেই হৈছে ডিন অফ লেজিলেটৰ এটা উদাহৰণ অ'কে আৰু ইয়াত চোৱা মাই ডিয়াৰ ষ্টুডেণ্ট আৰু এটা পিকচাৰ দেখুওৱা হৈছে তোমালোকক এইখিনি হৈছে বায়'লুমিনেন ডিন' ফ্লেজিলেট তাৰমানে সিহঁতৰ কি হয় সিহঁতৰ দেহত কিছুমান আমি ক'ব পাৰোঁ যে ৰঞ্জক পদাৰ্থ থাকে অ'কে আৰু সেই ৰঞ্জক পদাৰ্থৰ বাবে সিহঁতে কি হ'ব পাৰে কেতিয়াবা হালধীয়া কেতিয়াবা ৰঙা কেতিয়াবা কেতিয়াবা নীলা তেনেকুৱা কিছুমান বৰণ সিহঁতি ধৰিব পাৰে চ' ইয়াত চোৱা ঘাইকৈ সিহঁতি সাগৰ সাগৰীয় হয় চ' এই পিকচাৰখনত দেখুওৱা হৈছে যে সাগৰত কিদৰে ডিন'ফ্লেজিলেটৰ উপস্থিতিত কি হৈছে এই নীলা বৰণটো আমি দেখি পাইছোঁ আৰু এইবোৰ কি হয় বায়'লুমিনেন্ট অ'কে চ' সিহঁতৰ উপস্থিতি কি হৈছে যেনেকুৱা পোহৰ আহি গৈছে তেনেকুৱা অনুভৱ হৈছে নাই চ' ইয়াৰ দ্বাৰা এই পিকচাৰখনৰ দ্বাৰা তোমালোকে ধৰিব পাৰিছা যে ডিন অফ লেজিলেট যদি উপস্থিত থাকে তেতিয়াহ'লে ইয়াৰ এপিয়াৰেঞ্চটো কেনেকুৱা হ'ব দেখিবলৈ কেনেকুৱা হ'ব হয়নে নহয় চ' এইদৰে আৰু সদায় মনত থ'বা যে ডিন অফ লেজিলেট এইবোৰ কি হয় এক কোষী হয় তাৰমানে অকল এটা কোষে থাকে সিহঁতৰ অ'কে প্ৰতিষ্ঠা ৰাজ্যৰ সকলোবোৰ জীৱ কি হয় এক কোষী হয় কিন্তু সংকোষকেন্দ্ৰিক অ'কে চ' ইয়াৰ দ্বাৰা আমি ডিন' ফ্লেকজেটলেটৰ কথাও জানিলোঁ হয়নে নহয় চ' সিহঁতি কি হয় সাগৰীয় হয় আৰু শালুক সংশ্লেষণকাৰী সিহঁতৰ কুকবেৰৰ বাহিৰৰ ফালে চেলোলাছৰ কঠিন প্লেট থাকে অ'কে তাৰপিছত মাই ডেৰ ষ্টুডেণ্ট তিনি নম্বৰ হৈছে ইউগলেনছ চ' ইউগ্লেনছ হৈছে তিনি নম্বৰ ভাগ প্ৰতিষ্ঠা ৰাজ্যৰ সৰহসংখ্যই বন্ধ অলৱন পানীত বাস কৰে চ' এই গোটৰ সৰহসংখ্যক জীৱই কি হয় বন্ধ অলৱণ অলৱণ মানে আমি ক'ব পাৰোঁ যে বিশুদ্ধ পানীত তাৰমানে একেবাৰে বিশুদ্ধ পানীত সিহঁতি বাস কৰে চ' বন্ধ বন্ধ বুলি ক'লে য'ত কি হ'ব পানী কিছুমান এনেকুৱা থাকে নাথাকে জমা হৈ থাকে য'ত কি হয় লৰচৰ নহয় তাৰমানে তাত কোনো এটা ডিষ্টাৰ্বেঞ্চ নাই চ' তেনেকুৱা এটা ঠাইত এই ইউগেনছবোৰ বাস কৰে অ'কে আৰু কিন্তু লৱণ পানী নহয় অলৱন ইয়াত আমি অলৱন লিখাৰ অৰ্থ হৈছে যে তোমালোকে গম পাবলৈ যে বিশুদ্ধ পানী অ'কে বিশুদ্ধ পানী যেনেকুৱা ধৰি লোৱা পুখুৰী পানী অ'কে বিলৰ পানী তেনেকুৱা ক্লিয়াৰ চ' তাৰপাছত কোষবেৰৰ সলনি সিহঁতৰ দেহটো ফেলিকেল নামৰ প্ৰটিনেৰে নিৰ্মিত সিহঁতৰ কি হয় কোষবেৰৰ সলনিত সিহঁতৰ দেহত কি থাকে ফেলিকেল থাকে আৰু ফেলিকেলটো কি হয় প্ৰটিনেৰে নিৰ্মিত এবিধ প্ৰটিন আমি ক'ব পাৰোঁ অ'কে ইহঁতৰ দুডাল ফ্লাজেলা থাকে আৰু সিহঁতৰ কি হৈছে দুডাল ফ্লাজেলা থাকে তাৰে এডাল চুটি হয় আৰু আনডাল দীঘল হয় অ'কে চ' এই পিকচাৰখনতে চোৱা ফ্লাজেলা দেখুওৱা হৈছে চ' এডাল বহুত দীঘল হয় আনডাল একেবাৰে চুটি এই গঠনটোত আমি দেখিব পৰা নাই হয়নে নহয় কিন্তু দীঘলটো ইয়াত আমি দেখি পাইছোঁ অ'কে তাৰপাছত শালুক সংশ্লেষণকাৰী আৰু পৰপুষ্টি জীৱ যেতিয়া সূৰ্যৰ ৰশ্মি বা সূৰ্যৰ পোহৰ সিহঁতি লাভ কৰিব তেতিয়া শালুক সংশ্লেষণকাৰী হিচাপে সিহঁতি কাৰ্য কৰিব তাৰমানে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰিব আৰু কেনেবাকৈ যদি সূৰ্যৰ ৰশ্মি সিহঁতি নাপায় তেতিয়া সিহঁতি কি কৰে পৰপুষ্টি জীৱ হিচাপে বৈশিষ্ট্য দেখুৱায় তাৰ মানে তাৰ অৰ্থটো কি হ'ল সিহঁতে দুটা বৈশিষ্ট্যই দেখাব পাৰে কেতিয়াবা সালু সংশ্লেষণকাৰী আৰু কেতিয়াবা পৰপুষ্টি জীৱ চ' মাই ডিয়াৰ ষ্টুডেণ্ট ইয়াত ডায়গ্ৰামত চোৱা দেখুওৱা হৈছে গঠনটো আৰু এই ইউগলেনৰ চবতকৈ এটা বিখ্যাত উদাহৰণ হৈছে ইউগলেনাৰ আৰু এই গঠনটো হৈছে ইউগলেনাৰ তোমালোকে চাব পাৰা যে ইউগলেনাৰ গঠন কি হয় আৰু ইউগলেনছো কি হয় এক কোষী জীৱই হয় ইয়াত চোৱা এইটো অকল এটা কোষে অ'কে আৰু ইয়াত চোৱা এইবোৰ এটা কোষেই আছে তাৰপাছত চোৱা নিউক্লিয়াছ কোষ কেন্দ্ৰ আছে তাৰপাছত ফ্লাজেলাম অ'কে এটাক আমি ফ্লাজেলাম বুলি ক'ব পাৰোঁ তাৰপিছত ক্ল'ৰ'প্লাষ্ট আছে তেনেকুৱা ফেলিকেল বাহিৰত সিহঁতৰ যদিও কোষবেৰ নাই কিন্তু ফেলিকেল আছে অ'কে চ' তেনেকুৱা সিহঁতৰ গঠনটো আৰু এই ইউগ্লেনা কিহৰ উদাহৰণ হয় ইউগলেন তেতিয়াহ'লে আমি কি ক'ব পাৰোঁ যে ইউগলেনা কিহৰ উদাহৰণ হয় প্ৰতিষ্ঠা ৰাজ্যৰ অ'কে চ' ইয়াৰ সৈতে আজি আমি ইয়াতে শেষ কৰোঁ পৰৱৰ্তী ক্লাছত আমি শ্লাইম মল্ড আৰু প্ৰটোৱানৰ বিষয়ে আলোচনা কৰিম থেংক ইউ এণ্ড হেভ এ গ্ৰেট ডে'